চৰচালৈ আহিছে এখন গাঁও। গাঁওখনত নিষিদ্ধ পুৰুষৰ প্ৰৱেশ। কোনো কাৰণতে পুৰুষক প্ৰৱেশ কৰিবলৈ নিদিয়ে গাঁওখনক। অতি শান্তিপ্ৰিয় এই গাঁওখনত কেৱল মাত্ৰ বাস কৰে মহিলাই। আপুনি আচৰিত হলেও এয়াই সত্য। এই আশ্চৰ্যকৰ গাঁওখনৰ নাম উমুজা। কেনিয়াত আছে উমুজা গাঁওখন। এজনো পুৰুষ নথকাৰ বাবে গাঁওখনক ভিলেজ উইদাউট মেন বুলি কোৱা হয়। 1990 চনত স্থাপন কৰা হৈছিল। এগৰাকী মহিলাই গাঁওখন স্থাপন কৰিছিল, নাম ৰেবেকা ললোচুলি। কিয় গাঁওখনত তেওঁ পুৰুষৰ প্ৰৱেশ নিষিদ্ধ কৰিছিল তাৰো আছে এক বিশেষ কাৰণ। 1990 চনৰ আশে পাশে কেনিয়াৰ বিভিন্ন প্ৰান্তত মহিলাৰ ওপৰত ব্ৰিটিছ সেনাই ধৰ্ষণ তথা যৌন নিৰ্যাতন চলাইছিল। নিৰ্যাতনৰ বলি হোৱা মহিলাক পৰিয়ালে ত্যাগ কৰিছিল। কিন্তু অতি আচৰিত কথা, এজনো পুৰুষ নথকা গাঁওখনত শিশু থকাটো কেনেকৈ সম্ভৱ? কিন্তু তাৰো আছে এক কাৰণ। ৰাতি অন্ধকাৰৰ সুযোগ লৈ মহিলাই সন্তান জন্ম দিব বিচাৰিলে গাঁওখনৰ বাহিৰলৈ গৈ পুৰুষৰ লগত সহবাস কৰি সন্তান জন্ম দিব পাৰে। আৰু সেয়া লালন পালনৰ দায়িত্ব কেৱল মহিলাগৰাকীৰ থাকিব। যদি ল'ৰা সন্তান জন্ম দিয়ে তেন্তে 18 বছৰৰ পিছত ল'ৰাজনে গাঁওখন ত্যাগ কৰিব লাগিব। এয়াই ডমুজা গাঁৱৰ নিয়ম। গাঁওখনৰ মহিলাসকল সম্পূৰ্ণৰূপে আত্মনিৰ্ভৰশীল। মহিলাসকলে কুটিৰ শিল্পৰ লগতো জড়িত। গাঁওখন চাবলৈ দেশ বিদেশৰ বিভিন্ন প্ৰান্তৰ লোক আহে। বৰ্তমান এই গাঁওখন সকলোৰে আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।